Okay, so hello everyone and welcome back to Pariksha Mitra. Hokuli Pariksha Mitra ako swagatam janaisu. Okay, and আজি আমি 2019 or Assam Police SI যখন এক্সাম হৈছিল তাৰে পেপাৰ আমি ডিসকাস কৰিম। তো ইম্পৰ্টেন্ট কোৱেশ্চনছ আছিল, সো গোটেইখিনি আমি ডিসকাস কৰিম। বাকি সকলো খবৰ খাতি কেনে পঢ়া-শুনা কেনে চলিছে সকলো এবাৰ কমেন্ট সেকশনত জনাব, and then তাৰ পিছত আমি স্টাৰ্ট কৰি আছো। ওকে, এক সেকেন্ড না, জাস্ট অলপ সময় দিব, আজি নেটৱৰ্কৰ অলপ প্ৰবলেম আছে, and then we are starting. Okay, let's go. সকলো পঢ়া-শুনা ধুনীয়া চলিছে, কমেন্ট সেকশনত জনাব। সো স্টাৰ্ট কৰাৰ আগতে সৰু ইনফৰমেশ্যন, যেটো আসাম পুলিচৰ বেচ আমাৰ স্টাৰ্ট হ'ব আছে 20 তাৰিখৰ পৰা আৰম্ভ হ'ব। যদি আপোনালোকৰ এনৰোল কৰিব মন আছে এনৰোল কৰিব পাৰে, অতি কম দামত আপোনালোকে নিজৰ সপোন বাস্তৱলৈ ৰূপায়িত কৰিব পাৰে। ওকে, 20 তাৰিখৰ পৰা আৰম্ভ হ'ব, মনত ৰাখিব। এপত হ'ব ক্লাছেছ। তো 2019 পেপাৰৰ জিকে কুৱেশ্যনছখিনি আমি আজি ডিসকাস কৰিম, তাৰপিছত 25 পেপাৰখনো ডিসকাস কৰিব লগা আছে। তো এ সুপ্ৰিম কোৰ্ট জাজ can be removed by Supreme Court judge এজনক কোনে ৰিমুভ কৰিব পাৰে? Prime Minister of India, the Chief Justice of India, the Speaker of Lok Sabha, the President of India after impeachment. Okay, comment কৰিবলৈ চেষ্টা কৰিব। What is the correct answer? Foundation course লোৱা আছে, আকৌ আসাম পুলিচ বেচ ল'ব লাগিব। যদি প্ৰেক্টিছৰ কাৰণে ল'ব মন আছে ল'ব পাৰা, আকৌ ৰিভিজন ধুনীয়াকৈ হৈ যাব। সৰ্বোচ্চ ন্যায়ালয়ৰ এজন ন্যায়াধীশক কোনে অপসাৰণ কৰিব পাৰে? ভাৰতৰ প্ৰধানমন্ত্ৰী, ভাৰতৰ মুখ্য ন্যায়াধীশ, লোকসভাৰ অধ্যক্ষ, the President of India after impeachment. And what is the correct answer? Yes, right. The Supreme Court judge can be removed by the President of India after impeachment. The Chief Justice of কোনে কেনেকৈ ৰিমুভ কৰিব পাৰে? চিফ জাষ্টিছক আমি আফটাৰ ইম্পিচমেণ্ট, ৰাইট। আৰু এইটো কোৰ্ট মেনশ্যন আছে যেটো ইম্পিচমেণ্ট, চিফ জাষ্টিছৰ ইম্পিচমেণ্ট যেটো কোৱা হয়, মহাভিযোগ যেটো কয়, এইটো কোৰ্ট মেনশ্যন আছে। আৰ্টিকেল নম্বৰ কিমান আছিলে? এইটো প্ৰায় এক্সামত সুধি দিয়ে। আৰ্টিকেল নম্বৰ 61ত মেনশ্যন আছিলে, ৰাইট। আৰ্টিকেল নম্বৰ 61 মেনশ্যন আছে, য'ত আমি ইম্পিচ কৰিব পাৰি। তো ইম্পিচমেণ্ট ক'ৰ পৰা আহিব পাৰে? সংসদৰ পৰা, হয়নে? চলো নেক্সট। So removal of Supreme Court judge, impeachment, yes. Grounds কিহৰ পৰা? proven misbehavior, বা যদি ইনকেপাসিটি বা proven misbehavior হলে, বা যদি আমাৰ সংবিধানখন নামানে তেতিয়াহে। ওকে, সো নেক্সট। আৰু সুপ্ৰিম কোৰ্ট ক'ত আছে? সুপ্ৰিম কোৰ্ট আমি জানো সকলোৱে ক'ত আছে, আৰু আৰ্টিকেল কিমানত আহে? আৰ্টিকেল 124ত আহে। সুপ্ৰিম কোৰ্টত এজন চিফ জাষ্টিছ থাকে, যিজনক আমি মুখ্য ন্যায়াধীশ বুলি কওঁ, আৰু 33 জাজেছ থাকে। এতিয়া বৰ্তমান CGI কোন হয় আপোনালোকে কমেন্ট সেকশনত জনাব। বৰ্তমান ভাৰতৰ মুখ্য ন্যায়াধীশ কোন হয়? তো CGI, চিফ জাষ্টিছ অফ ইণ্ডিয়া, বৰ্তমান মুখ্য ন্যায়াধীশ কোন হয়? কমেন্ট সেকশনত জনাব। ওকে, বিআৰ গাবাই কেইদিনমান আগৰ 24 নৱেম্বৰত নতুনকৈ হৈছে আমাৰ নতুন, তো তেওঁ কোন হয়? সূৰ্যকান্ত, ইয়েছ, সূৰ্যকান্ত ইজ দ্য কাৰেক্ট আনসাৰ। সকলো লাইক কৰিব চাগে পাহৰি গৈছে, মই কোৱা নাই কাৰণে, হয় নাই? ইন দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া দ্য অশোক চক্ৰ হেজ, যেটো আমাৰ নেশ্যনেল ফ্লেগ আছে, জাতীয় পতাকা আছে, তাতে অশোক চক্ৰত কি আছে? 24 spokes in black color, 16 spokes in black color, 24 spokes in blue color, 16 spokes in blue color. কি আছে? কলা ৰঙৰ কি আহি আছে ইয়াত? কলা ৰঙৰ 24টা কাৰ্ড নিচিনা। আৰু what is the correct answer? C is the final answer. What is C? 24 spokes in blue color. Oh yes, option C is the correct answer. যিখন আমাৰ জাতীয় পতাকা আছে তাতে যিকিটা আমাৰ অশোক চক্ৰ, অশোক চক্ৰৰ যে 24ডাল দণ্ড আছে, সেই দণ্ডকেইটা কি কালাৰৰ হয়? ব্লু কালাৰৰ হয়। ইজি কুৱেশ্যন আছিলে। এটা ইয়াতো বহুতে এইটো ৰং কৰি আহে বহুতে। তো নেশ্যনেল ফ্লেগৰ বিষয়ে, যিখন আমাৰ জাতীয় পতাকা হয়, আমাৰ সন্মান হয়, আমাৰ প্ৰাইড হয়। তো ইয়াৰ বিষয়ে কুৱেশ্যন কি বনাব পাৰে? ইয়াৰ বিষয়ে কুৱেশ্যন বনাব পাৰে, এই যিখন জাতীয় পতাকা আপোনালোকে দেখা পাই আছে ইয়াতে, ইয়াৰ ডিজাইনাৰ কোন হয়? এইখন কোনে ডিজাইন কৰিছিলে? সো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ডিজাইন বাই পিংগলি বেংকায়া। মনত ৰাখিবা ব্যক্তিজনৰ নাম কি হয়? পিংগলি বেংকায়া। এই যিখন আমাৰ জাতীয় পতাকা হয়, এই ৰূপত আমাৰ সংবিধানত কেতিয়া একচেপ্ট কৰা হৈছিলে? তো 22 জুলাই 1947 তাৰিখে এডপ্ট কৰা হৈছে। কালাৰ কিটা জানে আপোনালোকে, ওপৰত সেফ্ৰন বা কেশৰী কালাৰ বুলি কোৱা হয়, মাজত বগা কালাৰ আৰু তলত সেউজীয়া কালাৰ।
ওকে এণ্ড 24 দণ্ড আছে নেভি ব্লু কালাৰ আৰু ইয়াৰ অনুপাতটো কেতিয়াবা সুধি দিয়ে ৰাইট হোৱাট ইজ দ্য ৰেচিঅ' এই যিটো আপোনালোকে আকৃতি দেখা পাইছে ইয়াৰ অনুপাত কি হয় ৰেচিঅ' কি হয় কোন অনুপাতত আছে হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ 2:3 or 3:2 এটা ডিপেন্ড কৰে ৰাইট এইটো সাইডত 2 হলে এইটো সাইডত আমাৰ 3 ইটস 2:3 এটো কি হয় width and length তোমাৰ ৰাখিব ইম্পৰ্টেন্ট বা কৰবা 3:2 দিয়া 3:2 দিলে তেতিয়া আমি চাব লাগিব কি হিচাপত দিছে 3:2 দিলে মানে তলৰটো যে দীঘল আছে আৰু প্ৰস্থটো 2 ৰাইট দিগটো 3 হ'ব প্ৰস্থটো 2 হ'ব তো সেই হিচাপত চাই আনসাৰ কৰিব okay fundamental duties okay fundamental duty উপৰ কোৱেশ্চন বনাইছে were incorporated in constitution in the year মৌলিক কৰ্তব্যসমূহ ভাৰতীয় সংবিধানত কেতিয়া লোৱা হৈছিল what is the correct answer 1950 চনত 1952 চনত 1937 চনত 1971 চনত fundamental duties were incorporated in constitution in the year fundamental duties যেতিয়া আমাৰ সংবিধানখন বনোৱা হৈছিল সেই সময়ত আমাৰ fundamental duties আছিল নে নাছিল সেই সময়ত আমাৰ fundamental duties মৌলিক কৰ্তব্যখিনি নাছিল পিছত amendmentor জৰিয়তে এড কৰা হৈছিল সো আমাক খুৰিছে কেতিয়া এড কৰা হৈছিল কমেন্ট কৰিবচোন what is the correct answer 1976 42nd amendment yes so option c যিসকলে কমেন্ট কৰি আছে 1976 চনত আমাৰ ভাৰতীয় সংবিধানত মৌলিক কৰ্তব্যখিনি এড কৰা হৈছিল আৰু এই যেটো সংশোধনী আছিল ইয়াক 42তম সংশোধনী বুলি কোৱা হয় 42nd আৰু 42তম সংশোধনী কি বুলি কোৱা হয় মিনি কনস্টিটিউশন বুলি কোৱা হয় ওকে সৰু সংবিধান বুলিও কোৱা হয় কাৰণ ইয়াত বহু কেইটা চেঞ্জেস হৈছিল ওকে এটা কোৱেশ্চন আপোনালোকৰ বাবে কমেন্ট সেকশনত ফান্ডামেন্টাল ডিউটিজ কোনখন দেশৰ পৰা আমি ইয়াৰ ধাৰণাটো লৈছিলো ইয়াৰ আইডিয়াটো মৌলিক কৰ্তব্যৰ আইডিয়াটো কোনখন দেশৰ পৰা লোৱা হৈছিল কমেন্ট সেকশনত সকলোৱে আনসাৰ কৰিবলৈ চেষ্টা কৰিব ওকে ইউএসএসআৰ ৰাছিয়া yes ইষ্ট ৱেল ইউএসএসআৰ তো বৰ্তমান ৰাছিয়াৰ পৰা লোৱা হৈছে okay so article 51 ত মেনশন আছে যেটো আমাৰ মৌলিক কৰ্তব্যখিনি article 51 ত মেনশন আছে okay মনত ৰাখিব বা পাৰ্টও খুদিব পাৰে পাৰ্ট কি আছিল পাৰ্ট 4a ত মেনশন আছে পাৰ্ট 4a আৰু article 51a 42nd amendment 1976 recommended by Sworn Singh committee প্ৰায় খুদি দিয়ে যেটো আমাৰ কমিটি আছিল সেই কমিটিটোৰ নাম কি আছিল Sworn Singh ইউএসএসআৰ পৰা লোৱা হৈছিল অৰিজিনালি আমাৰ 10টা 10 আছিল ৰাইট এতিয়া আমাৰ কেইটা আছে 11টা আছিল সো যেতিয়া প্ৰথমত লোৱা হৈছিল তেতিয়া 10টা আছিল নাও 11 ডিউটিজ এতিয়া 11টা আছে সো নেচাৰ ইজ নন জাস্টিসেবল ওকে সো ভেৰি ইম্পৰ্টেন্ট হয় so next India's soul lives in village was said by এই উক্তি খাৰি কাৰ আছিল কোনে দিছিলে যে ভাৰতৰ আত্মা গাঁৱতে বাস কৰে এটো বা এই লাইনটো কোনে কৈছিলে বিনোবা ভাবে কৈছিলে জয়প্ৰকাশ নাৰায়ণে কৈছিলে জৱাহৰলাল নেহৰুৱে কৈছিলে নে মহাত্মা গান্ধীয়ে কৈছিলে what is the correct answer কাৰ statement হয় এইখন ওকে so option d is the correct answer আহি আছে সকলোৰে yes option d is the correct answer মহাত্মা গান্ধীয়ে কৈছিলে যে ভাৰতৰ আত্মা গাঁৱতে বাস কৰে এই statementটো তেউৰে হয় ওকে so next so কিছুমান ইম্পৰ্টেন্ট statement যত এক্সামত আমাক খুদি দিয়ে এটো আমাৰ এটা টাইপ অফ প্যাটাৰ্ন হয় ক্লাস কৰিব ৰাইট যেটো এটো সলভ বুলি নকয় ইয়াক কি বুলি কয় ইয়াকে এনালাইসিস বুলি কয় যেটো কোৱেশ্চন আহিলে তাৰ আশেপাশে থকা কি কোৱেশ্চন হ'ব পাৰে সো সেইখিনি আমি এনালাইসিস কৰো এনেকে ক্লাস কৰিলে কাৰ ভাল লাগে কমেন্ট সেকশনত জনাব না ডাইৰেক্ট আনসাৰ কৰি গুছি যাব লাগে আপোনালোকৰ কোনটো ভাল লাগে ক্লাস কৰি ওকে সো জয় হিন্দ নেতাজীৰ আছিল নেতাজী সুভাষ চন্দ্ৰ বসুৰ আছিল জয় জৱান জয় কিষান এইটো প্ৰায় এক্সামত দি দিয়ে কাৰ হয় লাল বাহাদুৰ শাস্ত্ৰী ইনকলাব জিন্দাবাদ ওকে ভগত সিং ঠিকই আছে বাট ইয়াত কোনে দিছিলে প্ৰথমত কোনে দিছিলে ক্যাপ্টেন কোন আছিল ক্যাপ্টেন হযৰত মোহানি তাৰ পিছত ফেমাস হৈছিল তোৰ পৰা ওকে স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এটো তো দিয়ে এক্সামত ৰাইট স্বৰাজ মোৰ ব্যক্তিগত অধিকাৰ বা জন্মগত অধিকাৰ ৰাইট ইয়াক মই লৈহে এৰিম I shall have it so etu kar asile bal gangadhar tilak etu exam ot already dise apnalokor do or die etu 1.0 disile gandhi ji during quit india movement bande mataram bankim chandra chatterjee satyameva jayate etu amar national motto hoy sarfaroshi ki tamanna ab hamare dil mein hai etu kar asile ram prasad bismil okay the next question the president of india address
both house of the parliament assembled together at the commencement of ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সংসদৰ উভয় সদন একেলগে সম্বোধন কৰে কেতিয়া each year প্ৰতি বছৰে after each general election to the লোকসভাৰ প্ৰতিটো সাধাৰণ নিৰ্বাচনৰ পিছত both A and B neither A and B the president of India addresses both house of the parliament assembled together at the commencement of what is the correct answer both A and B C is the correct answer yes right each year and the after general election so option number C is the correct answer okay so not right okay the constitution of India described India as a ভাৰতীয় সংবিধানত ভাৰতক কেনেকৈ লিখা হৈছে সংঘ বুলি লিখা আছে ফেডাৰেশন যুক্তৰাষ্ট্ৰ বুলি লিখা আছে ইউনিয়ন অফ ষ্টেট ৰাজ্যসমূহৰ সংঘ বুলি লিখা আছে না নান অফ দিস না ওপৰৰ কোনোটোৱে নহয় হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ভাৰতীয় সংবিধানত আমাৰ দেশ ৰাইট ইন্ডিয়া কেনেকৈ ডেসক্ৰাইব কৰা হৈছে সি ইজ দ্য কাৰেক্ট আনসাৰ ইউনিয়ন অফ ষ্টেটস yes ৰাজ্যসমূহৰ সংঘ অপশন সি ইজ দ্য কাৰেক্ট okay so the constitution of India পৰা যেটো আমি মনত ৰাখিবলগীয়া এডপ্ট কেতিয়া কৰা হৈছিল প্ৰায় এক্সামত সুধি দিয়া ভাৰতীয় সংবিধানখন কেতিয়া এডপ্ট কৰা হৈছিল ভাৰতীয় সংবিধানখন কেতিয়া এডপ্ট কৰা হৈছিল 26 নৱেম্বৰ 1949 চনত এডপ্ট কৰা হৈছিল এটা came into force এই দুটা কোৱেশ্যনত বহুতৰে কনফিউজন হৈ যায় এডপ্ট কেতিয়া হৈছিল আৰু came into force হৈছিল কেতিয়া হৈছিল বা ইয়াৰ মাজৰ পাৰ্থক্য কি ওকে সিম্পল ভাষাত বুজিব গলে এডপ্টেড ধৰি লওক আমাৰ বনাই ৰেডি ৰাইট তেতিয়া আমি ক'ব পাৰো এডপ্টেড আৰু ইয়াৰ পৰা কি ক'ব পাৰি আমি came into force মানে সেই দিনৰ পৰা সকলোৱে মানিব লৈছে তো এই দুটা ডেট ডিফাৰেন্ট হয় মনত ৰাখিব এডপ্টেড হৈছিল 26 নৱেম্বৰ 1949 আৰু সকলোৱে কেতিয়া পৰা মানিব লৈছো আমি 26 জানুৱাৰী 1949 চনত ওকে তো বাকিখিনি তো জানেই আৰু সংবিধানখন বনাবলৈ কিমান দিন সময় লাগিছিল 2 বছৰ 11 মাহ 18 দিনৰ সময় লাগিছিল ওকে আৰু 11টা মিটিং হৈছিল সো এখানে তো লিখাই আছে written and longest constitution which fundamental right was described by Dr. B.R. Ambedkar as an heart and a soul of the Indian constitution a class a এনেধৰণৰ আজিৰ কোনটো ক্লাছত বহাই আইছো এখিনি DHS ৰ বেচত right exact questions কৈছিল নহয় আহিব পেপাৰত চাও কোনো নহয় কোনো পেপাৰত উঠাব এইবিলাক কোৱেশ্চন কোনটো মৌলিক অধিকাৰত ডক্টৰ B.R. আম্বেদকৰে সংবিধানৰ হৃদয় আৰু আত্মা বুলি কৈছিল ৰাইট টু ৰিলিজিয়ন ধৰ্মৰ অধিকাৰ ৰাইট টু এডুকেশ্যন শিক্ষাৰ অধিকাৰ সম্পত্তিৰ অধিকাৰ নে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ কোনটো কোৱা হৈছিল what is the correct answer okay D is the correct answer डॉन बॉस्को हाई स्कूल खैरोनी वहां पे तो मैं पढ़ाया करता था राइट टू कंस्टिट्यूशनल रेमेडीज ऑप्शन डी इज द करेक्ट आंसर राइट तो एटु कोनटु आर्टिकलत আছে द आर्टिकल 32 राइट कोनटु आर्टिकलत আছে প্ৰায় খুৰি দিয়ে आर्टिकल नंबर 32 ত মেনশন আছে राइट ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা হাৰ্ট এণ্ড সোল অফ দ্য ইণ্ডিয়ান কনস্টিটিউশন কোনে কৈছিলে B.R. আম্বেদকৰে কৈছিলে ওকে কিয় ইয়াক হাৰ্ট এণ্ড সোল বুলি কোৱা হয় আমাৰ ফান্ডামেন্টাল ৰাইটস কেইটা আছে আমাৰ ফান্ডামেন্টাল ৰাইটস প্ৰথম যেতিয়া আছিল আমাৰ ফান্ডামেন্টাল ৰাইটস কেইটা আছিল সাতটা ফান্ডামেন্টাল ৰাইটস আছিল যেটো ৰাইট টু প্ৰপাৰ্টি এতিয়া এটো আঁতৰাই দিয়া হৈছে এতিয়া আমাৰ ফান্ডামেন্টাল ৰাইটস মৌলিক অধিকাৰ কেইটা আছে ছটা আছে 6 তাৰ ভিতৰত ৰাইট টু ইকুৱেলিটি 14 to 18 ৰাইট টু ফ্ৰীডম স্বাধীনতাৰ অধিকাৰ 19 to 22 ৰাইট এগেইনষ্ট এক্সপ্লয়টেশন শোষণৰ বিৰুদ্ধে অধিকাৰ 23 পৰা 24 ৰাইট এগেইনষ্ট ফ্ৰীডম অফ ৰিলিজন ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ কালচাৰ এণ্ড এডুকেশনাল ৰাইটস article 29 to 30 right to constitutional remedies article 32 okay so 6 fundamental rights also so next okay how many members can be nominated to the Lok Sabha by the president of India okay ভাৰতৰ ৰাষ্ট্ৰপতিয়ে লোক সভালৈ কিমানজন সদস্য মনোনীত কৰিব পাৰে 2 জন 12 জন 14 জন 7 জন how many members can be nominated to the Lok Sabha by the president of India okay answer comment koribo কি হয় correct answer 2 and 12 এতিয়া চাব গলে তো এতিয়া ৰিকমেন্ড নহয় আগতে হৈছিল that is option
এ দুটা ৰাইট এংলো ইণ্ডিয়ানছ আছিলে এংলো ইণ্ডিয়ানছ পিছলৈ এইটো কি কৰি দিয়া হৈছিলে এংলো ইণ্ডিয়ানছটো SC ST লৈ দি দিয়া হৈছিলে ৰাইট ৰিকমেণ্ডেশ্যন সো এইটো লোকসভাত হয় যিসকলে 12 কমেন্ট কৰি আছে আপোনালোকৰ কনফিউজন হৈছে ৰাজ্যসভাৰ লগত ৰাজ্যসভাত 12 জন সদস্য মনোনীত কৰিব পাৰে এটো কত হয় এটো RSত হয় ৰাজ্যসভাত 12 জনক মনোনীত কৰে সো RS হলে 12 ওকে সো ক্লিয়াৰ ৰাখিব কমেন্ট কিটা বা আনসাৰ কিটা নেক্সট ওকে লোকসভা max 552 members 543 plus 2 nominated okay so 545 total eto anglo indians asile jeto ami ki kori dia hoise SC ST so under 104th amendment 2022 abolished anglo indian nomination so hetu abolish kori dia hoise what are the total number of seats reserved for SC and ST in Lok Sabha okay so SC আৰু ST সকলৰ বাবে কিমানটা পদ লোকসভাত সংৰক্ষিত থাকে so 69 to 30 79 to 40 89 to 50 varies after every general election প্ৰতিটো সাধাৰণ নিৰ্বাচনৰ পিছত বা সাধাৰণ নিৰ্বাচনৰ ওপৰত ডিপেন্ড কৰে so what is the correct answer C is the correct answer 89 and 50 answer কৰক কি হ'ব correct answer so etu actually depend kore right etu depend kore varies after general election opor depend kore there is no certain or fixed nai je iman kitai ami proti bochore recommend korim so option D is the correct answer it depends on the general election b no hobo etu sei hisabot b asile sei bochorot asile b so general answer sabo gole it depends Vice President of India is the head of মই বাৰে বাৰে কও যে কোনো এক্সামত যাওক এই কোৱেশ্চনটো আপোনালোকে দেখা পাব যদি আপোনালোকৰ সেই দিনা লাক ফেভাৰ কৰিছে এই কোৱেশ্চনটো সিধাকে উঠাই দিয়ে এক্সামিনাৰে ভাৰতৰ উপৰাষ্ট্ৰপতি কিহৰ মুৰব্বী কোনটো মুৰব্বী হয় তেওঁ লোকসভাৰ মুৰব্বী হয় ৰাজ্যসভাৰ হয় বিধানসভাৰ হয় নে পাৰ্লিয়ামেন্টৰ হয় হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কিহৰ মুৰব্বী হয় তেওঁ কমেন্ট কৰিবলৈ চেষ্টা কৰিব কিহৰ মুৰব্বী হয় তেওঁ হৈছে ৰাজ্যসভাৰ ৰাইট ভাইস প্ৰেসিডেন্ট ইজ দ্য এক্স অফিচিয়েল চেয়াৰম্যান অফ ৰাজ্যসভা বৰ্তমান ভাইস প্ৰেসিডেন্ট কোন হয় বৰ্তমান আমাৰ নতুন ভাইস প্ৰেসিডেন্ট আহিছে ৰাইট জগদীপ ধনখড় সাহেব আগতে আছিল তেও কি কৰি দিলে তেও ৰিটায়াৰমেন্ট সৰি তেও ৰিজাইন কৰি দিছিলে ৰাইট সো এতিয়া বৰ্তমান কোন হয় বৰ্তমান উপৰাষ্ট্ৰপতি সিপি ৰাধাকৃষ্ণন ওকে সো এও হৈছে বৰ্তমান আমাৰ উপৰাষ্ট্ৰপতি সিপি ৰাধাকৃষ্ণন ওকে এইজন তেও কিমান নম্বৰ হয় মনত ৰাখিব 15 নম্বৰ ভাইস প্ৰেসিডেন্ট হয় 15 নম্বৰ উপৰাষ্ট্ৰপতি হয় খুদি দিব পাৰে ডাইৰেক্টলি এক্সামত খুদি দিব পাৰে সিপি ৰাধাকৃষ্ণন কিমান নম্বৰ উপৰাষ্ট্ৰপতি হয় ওকে ভেৰি ইম্পৰ্টেন্ট এটা কোৱেশ্চন হয় ওকে সো ভাইস প্ৰেসিডেন্ট আৰ্টিকল 63 টু 71 লৈ ডিপেন্ড কৰে ডাইৰেক্টলি যদি কোৱেশ্চন খুদে যে ভাইস প্ৰেসিডেন্ট কোনটো আৰ্টিকলত মেনশন আছে that there shall be a vice president so উপৰাষ্ট্ৰপতি ডাইৰেক্টলি আনসাৰ হ'ব 63 নম্বৰ আৰ্টিকলত মেনশন আছে ওকে elected by the electoral college member of parliament হয় 5 years tenure can be re-elected minimum age হবলৈ উপৰাষ্ট্ৰপতি হবলৈ minimum বয়সৰ সময় কিমান বয়স হ'ব লাগে 35 years okay so আন্তৰ্জাতিক তাৰিখ ৰেখাই বুজায় which one is international english to নাইকে হৈ গল international date line কোনটো হয় 0 degree longitude 90 degree longitude 90 degree east longitude equator 180 degree longitude okay 0 degree দ্ৰাঘিমাংশ 90 degree পূব দ্ৰাঘিমাংশ বিষুৱ ৰেখা 180 degree দ্ৰাঘিমাংশ what is the correct answer okay jar questions kine moi last sum je hokole questions kori ase will check at the end okay so answer korok yar answer to ki hobo okay aru je hokolor eibar target ki hoy 2026 or target maje maje apnaloke pahori jay nohoy monot korai dibo lage 2026 2026 one and only target amar ki hoy kone kone monot ase na pahorise itna jaldi bhul gaye kya 2026 में क्या करना है हमको बताओ जरा UBSI तो निजर निजर टार्गेट लिखि दिबो 2026 माने कमबैक ईयर रो so what is the correct answer 180 degree longitude जाक इंटरनेशनल डेट लाइन বুলি কোৱা হয় okay so এটো হৈছে আমাৰ ইন্টাৰনেশনাল ডেট লাইন ইকুয়েটর 0 degree right so 180 degree longitude international date line Pacific Ocean upor jay okay date changes prime meridian 0 degree okay
প্ৰাইম মেৰিডিয়ান 0 ডিগ্ৰী বা গ্ৰীনউইচ লণ্ডন বা GMT ৰেফাৰেন্সৰ কাৰণে লোৱা হয় ইকুৱেটৰ 0 ডিগ্ৰী হয় ওকে এণ্ড ট্ৰপিক অফ কেঞ্চাৰৰ মান কিমান হয় ট্ৰপিক অফ কেপ্ৰিকন কৰ্কট ক্ৰান্তীয় ৰেখা মকৰ ক্ৰান্তীয় ৰেখা আৰ্কটিক চাৰ্কেল এণ্টাৰ্কটিক চাৰ্কেল ওকে সো গোটেইখিনি ধুনীয়াকৈ দিয়া আছে চাই ল'ব ওকে দা প্লেনেট নিয়াৰেষ্ট টু সান ইজ সূৰ্যৰ আটাইতকৈ ওচৰত থকা ग्रह कौन प्लीज रिप्लाई यहाँ पे क्या चल रहे हैं सब इंपॉर्टेंट फैक्ट्स मोस्ट इंपॉर्टेंट फैक्ट्स ओके व्हाट इज द करेक्ट आंसर कमांडो एसआई ओके निजर टार्गेट मन राखिब निजर लक्ष्य मन राखिब और लक्ष्यर प्रति सदाय आमी काम करि থাকিব লাগিব তেতিয়া আমাৰ লক্ষ্য এদিন এই দিনটো আহি যাব बदमाशी नहीं कमेंट सेक्शन में बहुत बदमाशी चल रही है What is the correct answer? The planet nearest to sun is কোনটো হয় সূৰ্যৰ একেবাৰে ওচৰত কোনটো আছে মাৰ্কিউৰি অপচন নম্বৰ C is the correct answer okay বুধ গ্ৰহ is the correct answer আৰু যদি মই খুদু পৃথিৱীৰ একেবাৰে ওচৰত কোনটো আছে পৃথিৱীৰ একেবাৰে ওচৰত থকা গ্ৰহটোৰ নাম কি আপোনালোকে মোক কমেন্ট সেকশনত জনাব ওকে সো এইখিনি লিখি দিয়া আছে লাৰ্জেষ্ট আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো হয় বৃহস্পতি গ্ৰহ জুপিটাৰ আটাইতকৈ সৰু হৈছে বুধ গ্ৰহ মাৰ্কিউৰি ইংলিছত বুলি কোৱা আটাইতকৈ হটেষ্ট হৈছে আটাইতকৈ উষ্ণ গৰম হাই গৰমি ভিনাছ শুক্ৰ ওকে কোল্ডেষ্ট প্লেনেট নেপচুন হয় ব্ৰাইটেষ্ট প্লেনেট ভিনাছ শুক্ৰ গ্ৰহ ৰেড প্লেনেট মংগল ব্লু প্লেনেট আৰ্থ ৰিং প্লেনেট সেটাৰ্ন মোষ্ট মুনছ সেটাৰ্ন ওকে সো ইয়াৰ পৰা প্ৰতিটো লাইনৰ পৰা এটা এটা কোৱেশ্চনছ আহি যায় Okay, which planet emits green light? কোনটো গ্ৰহৰ পৰা সেউজীয়া পোহৰ বিকিৰণ কৰে জুপিটাৰৰ পৰা ইউৰেনাছৰ পৰা ভিনাছৰ পৰা নেপচুনৰ পৰা বৃহস্পতি ইউৰেনাছ শুক্ৰ নেপচুন কোনটোৰ পৰা সেউজীয়া পোহৰ ওলায় এটো MCQ মেমৰি বেজ হয় নে নহয় ইট ইজ এ এক্সাক্ট পেপাৰ 2019 অৰ ওকে 19 পেপাৰ নেক্সট উইল ডিসকাস 2025 পেপাৰ এখনো আছে আমাৰ হাতত B is the correct answer. Okay, yes, Uranus. Okay. Okay, territorial water means Ansolik jol mane. What is the correct answer? What does territorial water means? The water found in country in form of river and lakes. Jitu ami amar dekhor bithorot nodi aru rodot pani pao rod bilakot. So hetuwe hoise territorial water. The water which supplied to other countries jitu belek dekholoi water supply kora hoy. Water of sea located close to the coast of country. Ekhon dekhor upokolor thoka sagoror pani khini water secured from other countries. Onno dekhor pura সংগ্ৰহ কৰা পানী. What does territorial water means? So territorial sea hobo lage. Yes, sea is the correct answer. Water of the sea located to the close to the coast. So jibilak amar sagoror par ase, right? Sagoror paror pora ba apnaloke jodi sagoror parot যায়, right? So tar pora kiman kilometer loge কিমান কিলোমিটার নহয় একচুয়ালি আমি নটিক্যাল মাইলছত সাগৰত মেজারমেন্ট হয় রাইট সাগৰ যেনেকৈ আমি মাটিত কেনেকৈ মেজারমেন্ট কৰো 1 কিলোমিটার 2 কিলোমিটার তেনেকৈ তো সাগৰত মেজারমেন্টটো কি হয় নটিক্যাল মাইলছত হয় NM নটিক্যাল মাইলস মনত ৰাখিব তো মনত ৰাখিব সাগৰৰ পাৰৰ পৰা আমাৰ 12 কিলোমিটাৰ লৈকে এগেইন সৰি 12 নটিক্যাল মাইলস লৈকে NM নটিক্যাল মাইলস লৈকে এটো হৈছে টেৰিটৰিয়েল ওয়াটাৰ ওকে সো ইম্পৰ্টেন্ট হয় মনত ৰাখিব 12 NM ওকে जो টেৰিটৰিয়েল ওয়াটাৰ বা টেৰিটৰিয়েল সি 12 NM 24 NM এটো হৈছে আমাৰ কন্টিজিয়াস জোন আৰু তাৰ পিছত ইয়াৰ পৰা আমি ক'ব পাৰো আউটাৰ স্পেস বা ইন্টাৰনেশনাল স্পেস ওকে সো আমাৰ 12 নটিক্যাল মাইলস লৈকে আমাৰ নিজৰ এখিনি এই দেখৰে হ'ব ওকে কোনোবাই মোক ক'ব পাৰিব নেকি 1 নটিক্যাল মাইল কিমান কিলোমিটাৰৰ সমান হয় ওকে এটা লিখাই আছে ওকে সো 1 নটিক্যাল মাইলস ইজ ইকুয়াল টু 1.8 এপ্ৰক্সিমেটলি আমি 1.9 বুলি ক'ব পাৰি 1.852 কিলোমিটার ওকে তো টেরিটরিয়াল সি 12 কিলোমিটার কন্টিজিয়াস 24 আর ইন্টারন্যাশনাল ইকোনমিক জোন যেটা হয় 200 নটিক্যাল মাইল যত আমি ফিশিং মাইনিং করা হয় মাছ ধৰিবলৈ যায় ওকে দিলৱাৰা টেম্পল ইজ সিচুয়েটেড ইন রাইট দিলৱাৰা টেম্পল কত আছে দিলৱাৰা মন্দিৰ সমূহ ইন্দোৰত আছে মাউণ্ট আবুত আছে সোমনাথত আছে নে দ্বাৰকাত আছে what is the correct answer where is দিলৱাৰা temple situated
Mount Abu, Rajasthan. Yes, Dilwara temple, option B is the correct answer. Mount Abu, ক'ত আছে Mount Abu খন ৰাজস্থানত পৰে, ৰাইট। বা যদি আমাক সুধি দিলে হয় যে মাউণ্টেন ৰেঞ্জ এটো কি হয়, আৰাৱলী মাউণ্টেনত পৰে, ৰাইট, আৰাৱলী মাউণ্টেন ৰেঞ্জেছ পৰে, আৰাৱলী মাউণ্টেন ৰেঞ্জেছ। ওকে, দিলৱাৰা টেম্পলটো কি কোন ধৰ্মৰ হয় মনত আছে নে নাই পাহৰিছে, জৈন ধৰ্মৰ হয়। ওকে, চলো নেক্সট। ring of fire means, ring of fire মানে কি বোঝায়, circumpacific belt, mid continental belt, Indian ocean belt, Atlantic ocean belt। ring of fire ক'ত পাও, ring of fire ক'ত পায়, Guru Shikhar is the highest points of Aravalli, yes, Pacific, right, circum-Pacific belt, so ring of fire option A is the correct answer। Prashant Mahasagarya বলয় কোয়েশ্চনটো উঠাই দিয়ে এক্সামত, ডাইৰেক্টলি উঠায়। ওকে, লৰ্ড বুদ্ধা অৰিজিনেল নেম ৱাজ, ভগৱান বুদ্ধৰ অৰিজিনেল নামটো কি আছিলে তেওঁৰ, গৌতম বুদ্ধ, তেওঁৰ অৰিজিনেল নামটো কি আছিলে, দুষ্যন্ত, সিদ্ধাৰ্থ, সমৰ, সিদ্ধান্ত। হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ভগৱান বুদ্ধৰ অৰিজিনেল নামটো কি আছিলে, সিদ্ধাৰ্থ। ইয়েছ, অপশ্যন B is the correct answer, সিদ্ধাৰ্থ। গৌতম বুদ্ধৰ বিষয়েটো আপোনালোকে জানেই, ৰাইট, বহুবাৰ মই কৈছিলোঁ, মনত আছে নাই? তো গৌতম বুদ্ধ বা ভগৱান বুদ্ধ বুলি কোৱা হয় লৰ্ড বুদ্ধা। তেওঁৰ জন্ম কেতিয়া হৈছিলে, ডিউৰিং 563 BC, ক'ত হৈছিলে, লুম্বিনী নেপালত হৈছিলে। ওকে, তেওঁৰ বিয়া পাতিছিলে, ৰাইট, তেওঁৰ পত্নীৰ নাম কি আছিলে, যশোধৰা আছিলে, পুতেকৰ নাম কি আছিলে, ৰাহুল আছিলে। ওকে, চ' তেওঁ 29 years, 29 বছৰ বয়সত তেওঁ ঘৰ এৰি দিছিলে জ্ঞানৰ সন্ধানত, হয়নে? সুধি দিয়ে এক্সামত যে কিমান বছৰ বয়সত তেওঁ ঘৰ এৰিছিলে, 29 বছৰ বয়সত তেওঁ ঘৰ এৰিছিলে। তো এই যিটো ঘৰ এৰিছিলে, ওকে, চ' সেই ঘৰ এৰা কাৰ্যটোক এটা এটা নাম দিয়া হৈছিলে। তো সেইটো কি আছিলে, মহাবিনিষ্কৰ্মণ, ৰাইট, মহাবিনিষ্কৰ্মণ নাম দিয়া হৈছিলে 29 years এজত। তাৰপিছত তেওঁৰ জ্ঞান প্ৰাপ্তি কেতিয়া হৈছিলে, আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, কেতিয়া হৈছিলে বা কিমান বছৰ বয়সত গৈ তেওঁৰ জ্ঞান প্ৰাপ্তি হৈছিলে, 35 years, ৰাইট, 35 বছৰ বয়সত তেওঁৰ জ্ঞান প্ৰাপ্তি হৈছিলে। তো সেইটো কি বুলি কোৱা হয় ইংলিছত, এনলাইটেনমেণ্ট, আৰু অসমীয়াত বা হিন্দীত আমি কি বুলি কওঁ, নিৰ্বাণ বুলি কওঁ বা নিৰ্বাণা বুলি কোৱা হয়। ওকে, ক'ত হৈছিলে তেওঁৰ জ্ঞান প্ৰাপ্তি, 35 years বয়সত, তোৰ 35 বছৰ বয়সত জ্ঞান প্ৰাপ্তি ক'ত হৈছিলে, বোধগয়া, ৰাইট, বোধগয়া, যিটো আমি গয়া বুলি জানো সেইটোৱে বোধগয়া বিহাৰ। ক'ত, কোনটো গছৰ তলত হৈছিলে, আণ্ডাৰ দ্য পিপল ট্ৰী, এইটোও সুধি দিয়ে। ওকে, এণ্ড আৰু কি সুধিব পাৰে, আৰু সুধিব পাৰে যে তেওঁ একেলগতে কিমানজনক, ওকে, কি দিছিলে, ধৰ্মৰ জ্ঞান দিছিলে। চ' একেলগতে তেওঁ প্ৰথমবাৰৰ বাবে 5জনক জ্ঞান দিছিলে, যিটো কোৱা হৈছিলে ধৰ্মচক্ৰ প্ৰৱৰ্তন। ওকে, তাৰপিছত তেওঁৰ মৃত্যু হয়, ৰাইট, তেওঁৰ মৃত্যু ক'ত হৈছিলে, এইটো বহুবাৰ এক্সামত সুধিছে। চ' এই কুৱেশ্যনটো আপোনালোকৰ কাৰণে, তেওঁৰ মৃত্যু, ওকে, তেওঁৰ মৃত্যু কেতিয়া হৈছিলে, তেওঁৰ মৃত্যু কেতিয়া হৈছিলে, চৰি ক'ত হৈছিলে এইটো সোধে, কুশীনগৰ, য়েছ, উত্তৰ প্ৰদেশ, ভেৰি গুড। আৰু এটা কুৱেশ্যন তেওঁৰ পৰা বনায়, যিটো তেওঁৰ জন্ম হৈছিলে, ৰাইট, গৌতম বুদ্ধৰ জন্ম হৈছিলে, সেইটো এটা প্ৰতীক আছিলে, ৰাইট, প্ৰতিটো বস্তু তেওঁৰ জীৱনত এটা এটা প্ৰতীকেৰে সূচোৱা হৈছিলে। চ' জন্ম হোৱাটো প্ৰতীক কি আছিলে, কি চিহ্নৰে সূচোৱা হয় গৌতম বুদ্ধৰ জন্ম, পদুম ফুল, ভেৰি গুড, লটাছ ইয়াৰ। ওকে, তাৰে পিছত তেওঁৰ বৌদ্ধ পৰিষদ হয়, 4টা বৌদ্ধ পৰিষদ আমাৰ কাৰণে ইম্পৰ্টেণ্ট, 1st, 2nd, 3rd and 4th। চ' প্ৰথম বৌদ্ধ পৰিষদ কোনে পাতিছিলে বা পেট্ৰন কোন আছিলে, এইবিলাক কুৱেশ্যন এক্সামত সুধি দিয়ে, ক'ত হৈছিলে। ওকে, চ' কেনেকৈ মনত ৰাখিব দিছিলোঁ, কাৰ কাৰ মনত আছিলে, গৌতম বুদ্ধ বা বৌদ্ধ পৰিষদ 4টা আমি কেনেকৈ মনত ৰাখোঁ, কোনে কোনে ক'ব পাৰিব, চাওঁ, 1 1 2, ৰাইট, কেনেকৈ মনত ৰাখোঁ আমি, 1 1, ক'ত ক'ত হৈছিলে, পেট্ৰন ৰজাক কেনেকৈ মনত ৰাখোঁ, 1 1, ৰাইট, অজাত শত্ৰু, কাল অশোক, অশোক, কনিষ্ক, হৈ গ'ল 4জন ৰজাৰ নাম। ওকে, ক্লিয়াৰ। তাৰপিছত RBPK, 1 1 RBPK। ওকে, চ' ক'ত হৈছিলে, প্ৰথমটো ৰাজগৃহত হৈছিলে, দ্বিতীয় পৰিষদ বৈশালীত হৈছিলে, তৃতীয় পৰিষদ পাটলিপুত্ৰত, চতুৰ্থ পৰিষদ কুণ্ডলবন বা কাশ্মীৰ। ওকে,
তো কেনেকৈ মনত ৰাখিব গোটেই বৌদ্ধ পৰিষদ ইয়াৰ পৰাই সমাপ্ত ইয়াৰ পৰাই কুৱেশ্যন পাব বৌদ্ধ পৰিষদ বা বৌদ্ধ ধৰ্মৰ লগত জড়িত আৰু আছে ত্ৰিপিটক এইখিনি ডিছকাছ কৰিম বেলেগ কেতিয়া অ'কে তো একে একে আৰু RBPK তো যেতিয়া পঢ়াত বহিব গৌতম বুদ্ধ মনত একে একে RBPK ঘৰত মানুহবিলাকে ক'ব কি পঢ়িছে নে কি কৰি আছে পাগল ছাগল হৈ গ'ল নেকি একে একে RBPK वो क्या होता है ओके चलो नेक्स्ट স্কাৰ্বি ইজ কজড বাই ডেফিচিয়েঞ্চি অফ স্কাৰ্বি ৰোগ কিহৰ ফলত হয় ओके बताओ স্কাৰ্বি ইজ কজড বাই স্কাৰ্বি ৰোগ কিহৰ ফলত হয় হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ স্কাৰ্বি ৰোগ ইজ কজড বাই অপশন সি ভিটামিন সি ৰাইট ভিটামিন সি স্কাৰ্বি ৰোগ ভিটামিন এৰ ফলত কি হয় ভিটামিন এৰ ফলত নাইট ব্লাইণ্ডনেছ ৰাইট ডেফিচিয়েঞ্চি হলে ভিটামিন B1 ৰ কেইবাটাও নাম আছে B1 B2 B3 বেৰি বেৰি ক'ব পাৰো B1 ৰ অভাৱত বেৰি বেৰি হয় ভিটামিন ডি ৰ অভাৱত হলে কি হয় ৰিকেটছ হয় ৰাইট তো এখানে আপোনালোকে চাই ল'ব মই গাই দিয়া নাই নহলে বহুত ক্লাছ দীঘল হৈ যায় ओके सो देन खत्म আজিৰ কাৰণে এটো পাৰ্ট 1 আছিল দুটা পাৰ্টত আমি কৰিম কাৰণ ডিসকাশন কৰিব গলে এটা পাৰ্টত আটাখিনি কোৱেশ্চন সমাপ্ত কৰা ইম্পসিবল তো ইম্পসিবল নহয় পসিবল হয় বাট 1.5 ঘণ্টাৰ ক্লাছ লাগি যাব ওকে সো আকৌ আমি নেক্সট যেটো আমাৰ ক্লাছ হ'ব তাতে আমি বাকিখিনি যিমানখিনি কোৱেশ্চন বাকি ৰৈ গৈছে 25 টা মান বাকি ৰৈছে সাগে সেইখিনি আমি জিকেখিনি ডিসকাস কৰিম তো ক্লাছ কেনে লাগিছে সকলো এবাৰ কমেন্ট সেকশনত জনাব এন্ড কোন এই চেনেলৰ প্ৰথমবাৰৰ বাবে আহিছে যদি প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিডিওসমূহ মিছ নহয় আৰু মনত ৰাখিব আমি সদায় ৰাতি 10 বজাত সোমবাৰৰ পৰা শুক্ৰবাৰ বা শনিবাৰলৈকে কেতিয়াবা ৰবিবাৰ দেওবাৰেও হৈ যায় সো মনত ৰাখিব আমি এভৰি নাইট 10 PM ত ক্লাছ আৰম্ভ হয় লাইভ ক্লাছ যদি জয়েন কৰিব মন আছে আপোনালোকৰ ওকে এন্ড ইয়াৰ PDF ক'ত পাব ইয়াৰ PDF পাব আপোনালোকে আমাৰ এপ one and only app Pariksha Mitra Assam Pariksha Mitra Assam right যেটো Pariksha Mitra Assam বুলি কও আমি তো তাতে আটাইখিনি PDF আকাৰত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব চাব পাৰিব আকৌ ওকে এন্ড a small reminder again আমি যদি এনেকে প্ৰিপাৰেচন কৰিব মন আছে পঢ়াখনাটো এটা ইন্টাৰেষ্টিং ওয়েত পঢ়িব মন আছে হে ৰাট্টা মাৰিব মন নাই বুজিব মন আছে তেনেহলে আমাৰ লগত আপোনালোকে জয়েন হ'ব পাৰে একেবাৰে এফৰ্ডেবল প্ৰাইজত 799 ত আমি কমপ্লিট আপোনালোকক অসম পুলিচ আৰু ফৰেষ্টৰ বাবে প্ৰিপেয়াৰ কৰাই দিম লগতে আপোনালোকক আমি মক টেষ্টটো দিম ফুল লেংথ মক টেষ্ট সমূহ দিয়া হ'ব স্মল মক টেষ্ট কুইজ PDF ষ্টাডি মেটেৰিয়েল সব দিয়া হ'ব মানে ওয়ান স্টপ সলিউশন এবাৰ এইটো বেচত অহাৰ পিছত আৰু কটো ভিডিও চাব নালাগে খতম ইমানখিনি ওকে সো যদি আপোনালোকে তেওঁলোকৰ নিচিনা সাকসেস হ'ব মন আছে যিসকলে লাষ্ট বাৰ তেওঁলোকে আমাৰ লগত আছিলে ৰাইট তেওঁলোকে বৰ্তমান ট্ৰেনিং সেন্টাৰ পালে গৈ যদি আপোনালোকৰো ট্ৰেনিং সেন্টাৰ পাব মন আছে কেৱল ক্লাছ কৰিলেতো নহব ৰাইট আল্টিমেট লক্ষ্যটো আমাৰ 2026 ৰ কামবেক ৰাইট সো কামবেক কৰিব মন আছে তেনেহলে আমাৰ লগত যোগ হ'ব পাৰে ইউটিউবত কেৱল আমি MCQ কৰো আৰু আপোনালোকে জানে গোটেই MCQ আকাৰত গোটেই সিলেবাসটো কমপ্লিট কৰিব নিয়াৰলি ইম্পসিবল কিছুমান ডিসকাশন ক্লাছছ আমাৰ প্ৰয়োজন হয় কনসেপ্ট ক্লাছৰ ওকে সো তাতে মোক পাব ম্যাক্সিমাম ক্লাছেছ মই কৰাও প্ৰতিটো বেচতে যত আপোনালোকৰ প্ৰতিটো কনসেপ্ট একেবাৰে ক্ৰিস্টেল ক্লিয়াৰ পানীৰ নিচিনাকে সহজ কৰি দিও যদি আপোনালোকৰ ভাল লাগে তেনেহলে জয়েন হ'ব পাৰে জয়েন হ'বলৈ এপটো ইনষ্টল কৰিব আৰু লগতে ফোন নাম্বাৰখিনি দিয়া আছে সো তাতেও আপোনালোকে ফোন কৰি লৈ ডিটেইলছ জানি ল'ব লাগে মনত ৰাখিব ক্লাছ আৰম্ভ হ'ব 20 তাৰিখৰ পৰা সো 20 তাৰিখৰ আগে আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিলে হ'ল तर ভিডিওটো সেভ থাকিব না স্যার হ্যাঁ ভিডিও সেভ থাকিব ক্লাস শেষ হোৱাৰ পিছত সেভ থাকিব আমাৰ এপতে থাকিব আৰু প্ৰতিটো ক্লাস এপতে হ'ব ফাউন্ডেশন এটো বেচত সেশন অফিসার এন্ড স্কোয়াড কমান্ডার ফিজিক্স অনার্স এন্ড ম্যাথমেটিক্স জেনেৰিক আছে কেমিষ্ট্ৰি নাই গ্ৰেজুৱেচনত এপ্লাই কৰিব পাৰিম নোৱাৰিব নেকি কাৰণ ক্লিয়াৰলি দি ৰাখিছিলে ৰাইট ৰয়েল লাগিব ওকে সাম কমান্ডো ফার্স্ট ফিজিক্যাল না রিটেন কমান্ডো প্রথম ফিজিক্যাল হয় এসআই প্রথম রিটেন হয় ওকে মোর সিস্টার এজনে দিম ওকে ওয়েলকাম ওকে ওয়ান অফ দ্য বেস্ট টিচার অফ আসাম লক ফ্রম গৌরাঙ্গ থ্যাংক ইউ গৌরাঙ্গ যে বেস্ট লৈছিল বহুত ভাল লাগিছে থ্যাংক ইউ আপোনাৰ কন্টেন্টবোৰ বহুত ভাল লাগে সব পয়েন্ট ইম্পৰ্টেন্ট লাগে গোটেই ক্লাছে স্ক্ৰিনশ্বট মাৰি লৈছো স্ক্ৰিনশ্বট মাৰিব নালাগে পিডিএফ খিনি পাই যাব নহয় আপোনালোকে কিমান স্ক্ৰিনশ্বট মাৰিব মোবাইল ফুল হৈ যাব ওকে আপোনাৰ প্ৰেজেন্টেশন সঁচাই বহুত ভাল সব ডাটা থ্যাংক ইউ স্যার ওয়েলকাম ওকে সো বাকি আপোনালোকে আমাক সাপোৰ্টও কৰিব পাৰে যেনেকৈ আমাৰো সাপোৰ্টৰ প্ৰয়োজন আছে আপোনালোকে শেয়াৰ কৰিব পাৰে চেনেল কেইটা যাতে আমি
এনেকৈ ক্লাছেছ আপোনালোকৰ বাবে আৰু লৈ আহিব পাৰোঁ চ' অলপ ভাল হ'ব যদি আপোনালোকে শ্বেয়াৰ কৰিব পাৰে তেতিয়া আমাৰো অলপ আৰু বেছি ধুনীয়াকৈ এক্সপ্লেইন কৰিবলৈ আৰু বেছি ক্লাছেছ লৈ আহিবলৈ আমাৰ মন থাকিব অ'কে চ' থেংক ইউ এভৰিৱান ক্লাছ ইয়াতে সামৰিছোঁ অহাকালি আকৌ 10 বজাত লগ পাম সকলোকে ইউটিউবত মনত ৰাখিব আমি ইউটিউবত সদায় 10 বজাতেই ক্লাছ কৰোঁ ত' সদায় ৰাতিপুৱা টোপনি যোৱাৰ আগতে এটা বেষ্ট ক্লাছ গোটেই দিনটোৰ কাৰণে লাষ্টত গৈ এইটোৱে সমাপ্ত হ'ব অ'কে চ' থেংক ইউ এভৰিৱান শুভৰাত্ৰি জয় অসম জয় হিন্দ আৰু লগ পাম নেক্সট ক্লাছত টিল দেন পঢ়া শুনা কৰক আৰু সপোনৰ প্ৰতি এখোজ দুখোজকৈ আগুৱাই যাওক আৰু এদিন সপোনটো আমাৰ হ'ব থেংক ইউ এভৰিৱান